নমস্কাৰ বন্ধুসকল আজি মই লৈ আহিছোঁ জনপ্ৰিয় অভিনেত্ৰী ঘাইত্ৰী মহন্তৰ বিষয়ে গাইত্ৰী মহন্ত জন্ম ঊনৈছশ বিৰাশী চনৰ চৈধ্য ফেব্ৰুৱাৰীত ডেৰগাঁৱত তেওঁ প্ৰেম আৰু প্ৰেম দীনবন্ধু জীৱন কৃষ্ণা দেউতা দিয়া বিদায় পলে পলে ওৰেমন আদি বোলছবিত অভিনয় কৰিছিল ইয়াৰ উপৰি তেওঁ জনপ্ৰিয়তা লাভ কৰা বোলছবি হৈছিল জোনবাই আৰু অঞ্জনা তেওঁ বৰদচিলা থিয়েটাৰতো অভিনয় কৰিছিল তেওঁ দেও দেৰগাঁৱতেই এল পি স্কুল কৰিছিল আৰু পঞ্চম শ্ৰেণীৰ পৰা তেওঁ তেজপুৰত পঢ়া শুনা কৰিছিল গ্ৰেজুৱেশ্যন কৰিছিল তেজপুৰৰ জামুগুৰিহাটৰ তেজ বি হেমবৰুৱা কলেজৰ পৰা আৰু তেওঁ গুৱাহাটী ইউনিভাৰ্চিটিৰ পৰা এম এ কৰিছিল আৰু গুৱাহাটী ইউনিভাৰ্চিটিৰ পৰা পি এইচ ডি কৰিছিল তেওঁৰ ঘৰত মাক ককায়েক বৈ আৰু এগৰাকী বাইক আছিল বাইক বিয়া হ'ল আৰু তেওঁৰ বিয়া হৈছে মাৰ্ঘেৰিতালৈ তেওঁৰ স্বামী হৈছে পবিত্ৰ মাৰ্ঘেৰিতা আৰু তেওঁলোকৰ একমাত্ৰ এক সন্তান পুত্ৰ সন্তান সূৰ্যাংগ জীও আৰু তেওঁলোক বৰ্তমান গুৱাহাটীত থাকে তেওঁৰ স্বামীৰ ঘৰত তেওঁৰ এজন দেওৰ দুগৰাকী ননদ আৰু শাহু শহুৰ ভৰা এখন সুখৰ সংসাৰ আছে গায়ত্ৰী মহন্তৰ মিচিকীয়া হাঁহিটোৱে সকলোৰে অন্তৰত সাজ বহুৱাই যায় আৰু বিশেষকৈ জোনবাই ভিচি দি জোনালী চৰিত্ৰটিৰ পৰাই সকলোৱে হৃদয়ত ঠাই লৈছিল